নমস্কাৰ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ অন্যতা ভিডিঅ'লৈ মই বিখাদে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ ফালৰ পৰা যি ডিগ্ৰী 4th ছেমিষ্টাৰ নিউ এণ্ড অল্ড কোৰ্ছৰ এক্সাম হ'বলৈ গৈ আছে, অৱশেষত এক্সামৰ এডমিট কাৰ্ড পাব্লিছ কৰিলে। এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব আদি এটো কথা জনাই আছোঁ, গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আহক এতিয়া গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ মাজলৈ। আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব, অপেন কৰি তাত চাৰ্চ কৰিব KKHSOU.in KKHSOU.in চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখিবলৈ পাব। এইখন হৈছে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইট। নিশ্চয় সকলোৱে চিনি পাইছে। লাহে লাহে তললৈ স্ক্ৰল কৰিব, স্ক্ৰল কৰি যাতে এটা গুৰুত্বপূৰ্ণ অপশ্যন দেখুৱাম, ভিডিঅ'টো গতিকে মনোযোগ দি চাই যাব। এয়া নিশ্চয় দেখিবলৈ পাইছে, অকণ ৱেইট কৰিব। এয়া আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে, মই দেখুৱাই দিছোঁ। এডমিট কাৰ্ড এটা অপশ্যন দেখা পাইছে, তললৈ স্ক্ৰল কৰি যাওঁতে এডমিট কাৰ্ড অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। এডমিট কাৰ্ড অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক ডাইৰেক্ট এডমিট কাৰ্ডৰ পৰ্টেললৈ লৈ গৈছে। নিশ্চয় দেখা পাইছে এক্সামিনেশ্যন, আপুনি যিটো এক্সাম দিব বিচাৰিছে এক্সামটো চিলেক্ট কৰিব। এতিয়া সকলোৱে গম পাওঁ যে ইতিমধ্যে আমাৰ ডিগ্ৰী 4th ছেমিষ্টাৰ 2021 যি এক্সাম হ'বলৈ গৈ আছে, সেই এক্সামৰ নিউ এণ্ড অল্ড কোৰ্ছৰ এডমিট কাৰ্ড পাব্লিছ কৰিছে। গতিকে সেই অপশ্যনটোৰ ওপৰত ডিগ্ৰী 4th ছেম 2021 অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। সেই অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইনৰলমেণ্ট নম্বৰ টাইপ কৰিব, তাৰপিছত মোবাইল নম্বৰ টাইপ কৰিব, ইমেইল আইডি টাইপ কৰিব, তাৰপিছত কেপচাৰটো যেনেদৰে আহে তেনেদৰে বহাই দিব। সকলোৰে ক্ষেত্ৰত বেলেগ বেলেগ আহে, মোৰ এনেদৰে আহিছে। মই সকলোখিনি প্ৰচেছ দেখুৱাইছোঁ কেনেকৈ ডাউনলোড কৰিম। অলপ ৱেইট কৰি ভিডিঅ'টো ভালদৰে চাই যাব। মই সকলোখিনি বহাই লওঁ। সকলোখিনি বহুৱাৰ পাছত আপোনালোকৰ সন্মুখত নিশ্চয় এটা কেপচা শ্ব' হৈছে। সকলোৰে ক্ষেত্ৰত কেপচাটো বেলেগ বেলেগ হ'ব পাৰে, ভালদৰে ধ্যান দি কেপচাটো বহাব। মই বহাই লৈছোঁ, অকণমান ৱেইট কৰিব। মই সকলোখিনি প্ৰচেছ দেখুৱাইছোঁ কেনেকৈ আপোনালোকে ডাউনলোড কৰিব অতি কম সময়তে নিজৰ মোবাইলত, আৰু লগতে কেনেকৈ ডাউনলোড কৰি কেনেকৈ প্ৰিণ্ট কৰিব লাগে, হেড অফিচৰ যিটো আপোনাৰ এডমিট কাৰ্ডটো হয় কেনেকৈ ডাউনলোড কৰিব চিম্পলি চাই যাব। এতিয়া সকলো কেপচা কোডটো বহাৰ পাছত আপুনি কি কৰিব, ডাউনলোড এডমিটটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। ডাউনলোড এডমিট অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ নিজৰ এডমিট কাৰ্ডটো ওলাই পৰিছে। নিশ্চয় দেখিবলৈ পাইছে। এতিয়া প্ৰিণ্ট কেনেকৈ কৰিব মনোযোগ দি ভালদৰে চাই যাব। এয়া নিশ্চয় আপুনি অলপ জুম কৰি দেখুৱাই দিছোঁ আপোনাক বুজি পাবৰ বাবে। এয়া নিশ্চয় দেখিবলৈ পাইছে প্ৰিণ্ট দিছ পেজ অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। প্ৰিণ্ট দিছ পেজ অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডিভাইচত এইটো প্ৰিণ্ট হৈ আছে। ইতিমধ্যে নিশ্চয় দেখিবলৈ পাইছে এইটো মোৰ এডমিট কাৰ্ড হয়, আপোনালোকক দেখাই দিছোঁ। এতিয়া নিশ্চয় PDF অপশ্যন এটা দেখিবলৈ পাইছে, মই পুনৰ দেখুৱাই দিছোঁ এটা। এইটো নিশ্চয় দেখিবলৈ পাইছে PDF অপশ্যনটো নিশ্চয় দেখা পাইছে। PDF অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। ব্লু কালাৰ হৈ আছে লিংকটো। PDF অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আকৌ এটা নতুন প্ৰিণ্ট অপশ্যন ওলাই পৰিব। অকণ ৱেইট কৰিব। নিশ্চয় দেখা পাইছে KKHSOU বুলি আপোনালোকৰ এনেদৰে শ্ব' কৰি যাব সন্মুখত। নিশ্চয় দেখিবলৈ পাইছে। আপুনি কি কৰিব, ছেভ অপশ্যনটোৰ ওপৰত ক্লিক কৰিব। আপুনি যদি এইটো পাহৰি থাকে তেতিয়া আপুনি কি কৰিব, তাৰ ওপৰত চিম্পলি KKHSOU আখৰটোৰ ওপৰত চিম্পলি ক্লিক কৰি আপুনি অন্য লেটাৰো দিব পাৰে। মই দেখুৱাই দিছোঁ। মই 1 2 3 টাইপ কৰি দিছোঁ। টাইপ কৰাৰ পাছত আপুনি কি কৰিব, ছেভ অপশ্যনটোৰ ওপৰত ক্লিক কৰিব। এটা কথা মনত ৰাখিব, আপুনি যদি ছেভ অপশ্যনত ক্লিক নকৰে কিন্তু আপোনাৰ সেইখন ডাউনলোড নহ'ব। গতিকে আপুনি ছেভ অপশ্যনত চিম্পলি ক্লিক কৰিব লাগিব। মই ছেভ অপশ্যনৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। ছেভ অপশ্যনৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে মোৰ মোবাইলত ইতিমধ্যে ছাকচেছফুলি সেইখন ডাউনলোড হৈ গৈছে। নিশ্চয় আৰু এটা কথা জনাই থ'ব বিচাৰিছোঁ, আপোনালোকে যদি এডমিট কাৰ্ড ডাউনলোড কৰিব লিংক বিচাৰি নাপায়, মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এডমিট কাৰ্ডৰ ডাউনলোডৰ লিংক দিছোঁ। তাত আপুনি সহজে ডাউনলোড কৰিব পাৰিব নিজৰ এডমিট কাৰ্ডটো, আৰু ডাউনলোড কৰি আপুনি কেফেত গৈ বা কম্পিউটাৰ দোকানত গৈ আপুনি প্ৰিণ্ট আউট কৰি ল'ব পাৰিব অতি সহজতে আৰু কম সময়তে। আৰু এইখিনিতে আৰু এটা কথা জনাই থ'ব বিচাৰিছোঁ, বিশেষকৈ যিখিনি ষ্টুডেণ্ট ডিগ্ৰী 1 ছেমিষ্টাৰ নতুনকৈ এডমিশ্যন কৰিছে তেওঁলোকৰ বাবে মই এটা স্পেচিয়েল গ্ৰুপ খুলিছোঁ। স্পেচিয়েল গ্ৰুপৰ লিংক ভিডিঅ'ত দি দিছোঁ, গতিকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত স্পেচিয়েল লিংক দি দিছোঁ। সেই লিংকত গৈ আপুনি অট'মেটিক নিজৰ যিখিনি কণ্টেক্ট নাম্বাৰ আছে তাত সোমাই ল'ব পাৰিব হোৱাটছআপ গ্ৰুপত। আজিয়েই আছিল এইটো গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ পৰা যদি অকণমান হ'লে উপকৃত হৈছে ভাবিছে নিশ্চয় ভিডিঅ'টো লাইক কৰিব। লগতে এনেকুৱা ধৰণৰ লেটেষ্ট আপডেট পাই থাকিবলৈ এই চেনেলটিক ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। যদিহে এই ভিডিঅ'টোৰ পৰা বহুত উপকৃত হৈছে বুলি ভাবিছে প্লিজ বন্ধুবোৰলৈ শ্বেয়াৰ নকৰাকৈ নাথাকিব। ধন্যবাদ। আপোনাৰ দিন শুভ হওক।